ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মহানগৰীত পুনৰ জালত পৰিল মাটিৰ দালাল ভৰলৰ বিকেবি ৰোডৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পাঁচ ভূ মাফিয়াক ভুৱা নথিৰে দীৰ্ঘ দিনৰে পৰা মাটিৰ ব্যৱসায় চলাই আহিছিলে ভূ মাফিয়া কেইটাই ভূ মাফিয়াৰ দলটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু নথি পত্ৰ ভৰলু আৰক্ষী কেছ নম্বৰ 362/23ত গোচৰ ৰুজু কৰা হৈছে দুই ভূ মাফিয়াক জেললৈ প্ৰেৰণ কৰা হৈছে আন তিনিটাক পাঁচ দিনৰ জিম্মাত লৈছে আৰক্ষীয়ে ধৃত টুমন দাস মীৰেণ চৌধুৰী অমূল্য কলিতা ৰহম ৰহমান আৰু পংকজ দাস আৰু মহানগৰীত পুনৰ জালত পৰিছে মাটিৰ দালাল ভৰলুৰ বিকেবি ৰোডৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পাঁচ ভূ মাফিয়াক ভুৱা নথিৰে দীৰ্ঘদিনে মাটিৰ ব্যৱসায় চলাই আহিছে আৰু কিছু সময় পূৰ্বে আমি কৈছিলোঁ দুই ভূ মাফিয়াকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এতিয়া শেহতীয়াকৈ আৰু কেইবাটাও ভূ মাফিয়াক গ্ৰেপ্তাৰ কৰিছে ভৰলু আৰক্ষী কেছ নম্বৰ 362/23ত গোচৰ ৰুজু হৈ আছে দুই ভূ মাফিয়াক জেললৈ প্ৰেৰণ কৰা হৈছে অৰ্থাৎ আৰক্ষীয়ে দ্ৰুত গতিত অভিযান চলাইছে যিহেতু ভূমি কেলেংকাৰী সন্দৰ্ভত যথেষ্ট সষ্টম হৈছে আৰক্ষী ইটোৰ পাছত সিটোকৈ ভূ মাফিয়াক গ্ৰেপ্তাৰ কৰা হৈছে আৰু শেহতীয়াকৈ পুনৰ জালত পৰিছে কেইবাটাও ভূ মাফিয়া অসম পালেহি কোভিড কোভিডত আক্ৰান্ত হৈছে গুৱাহাটীৰ এগৰাকী যুৱতী ছুইডেনৰ পৰা উভতি অহা যুৱতীৰ দেহত কোভিড পজিটিভ পোৱা গৈছে আক্ৰান্ত যুৱতীগৰাকী হোম আইচলেচনত ৰখা হৈছে বৃহস্পতিবাৰে জি এম চি এইচত স্বাস্থ্য পৰীক্ষা কৰোঁতে কোভিড ধৰা পৰিছে দেশত দ্ৰুত গতিত কোভিড সংক্ৰমণ বৃদ্ধি পাইছে তামিলনাডু মহাৰাষ্ট্ৰ কৰ্ণাটকতো আক্ৰান্ত হৈছে বহু লোক তেলেংগানা পুডুচেৰী দিল্লী আৰু গুজৰাটতো আক্ৰান্ত হৈছে বহু লোক একেদৰে গোৱা আৰু পঞ্জাৱতো কোভিডত আক্ৰান্ত ৰোগীৰ তথ্য পোৱা গৈছে কিন্তু শেহতীয়াকৈ যি খবৰ আহিছে সেয়া হৈছে অসমত পোৱা গৈছে আৰু অসমত এগৰাকী যুৱতী যি ছুইডেনৰ পৰা আহিছিল তেওঁৰ দেহত কোভিড ওলাইছে কোভিড পজিটিভ পোৱা গৈছে গতিকে বৰ্তমান তেওঁক হোম আইচলেচনত ৰখা হৈছে কিন্তু সৰ্বাধিক ক'ত ক'ত আৰু কিমান লোক আক্ৰান্ত হৈছে শেহতীয়া তথ্য অনুসৰি নতুনকৈ 594 আক্ৰান্ত হৈছে শেহতীয়া তথ্য অনুসৰি 594 দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 24 ঘণ্টাত কোভিডত মৃত্যু হৈছে 6জনৰ ইয়াৰে 3জন হৈছে কেৰালাৰ 2জন হৈছে কৰ্ণাটকৰ 1জন হৈছে পঞ্জাৱৰ আৰু দেশত এই পৰ্যন্ত কোভিডত মৃত্যু হৈছে 16জনকৈ লোকৰ কালিলৈকে 10জন আছিল 6জন বৃদ্ধি পাইছে কেৰালাতে কোভিডত মৃত্যু হৈছে 11জন অৰ্থাৎ সৰ্বাধিক কেৰালাত দেখিবলৈ পোৱা গৈছে 24 ঘণ্টাত কেৰালাত 265জন কোভিডত আক্ৰান্ত হৈছে দেশত এতিয়া কোভিড আক্ৰান্তৰ সংখ্যা সক্ৰিয় ৰূপত যদি চাওঁ 2669জন হৈছে কেৰালাত সক্ৰিয় ৰোগীৰ সংখ্যা 2606জন হৈছে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ পাৰ্থৰ সৈতে পাৰ্থ বৰা নিউজ ডেস্কত আছে পাৰ্থৰ সৈতে সংযুক্ত হৈছোঁ পাৰ্থ প্ৰথম কথাটো হৈছে যে কোভিডৰ যিধৰণে আক্ৰান্ত হ'বলৈ লৈছে আজি দুটা দিন ধৰি যিধৰণে সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে এতিয়া মৃত্যুৰ সংখ্যা আজি 16জন হ'ল কালি 10জন আছিল শেহতীয়াকৈ গুৱাহাটীত এগৰাকী যুৱতীৰ শৰীৰত ধৰা পৰিছে কোভিড গতিকে এক প্ৰকাৰ এটা চিন্তনীয় বিষয় হৈ পৰিছে কোভিড পাপৰি কোভিড বুলি ক'লে সেই বিভীষিকাৰ দিনবোৰ পুনৰ মনলৈ আহে যি সময়ত যেতিয়া ডেল্টা কোভিডৰ ডেল্টা ভেৰিয়েণ্টে সকলোকে বিধ্বস্ত কৰি গৈছিলে আমাৰ পৰিচিত লোকৰ মৃত্যু ঘটিছিলে বা পৰিয়ালৰ লোকৰ মৃত্যু ঘটিছিলে পুনৰ তেনে এক আশংকা প্ৰকট হৈছে কাৰণ কোভিডৰ যি ছাব ভেৰিয়েণ্ট কোভিড কৰোণা ভেকচিনৰ যি ছাব ভেৰিয়েণ্ট বা অমাইক্ৰনৰ যি ছাব ভেৰিয়েণ্ট JN1 সেই JN1 পুনৰ সংক্ৰমণৰ সৃষ্টি কৰিছে এই মুহূৰ্তত বিশেষজ্ঞসকলৰ মতে এই যি JN1 ছাব ভেৰিয়েণ্ট অমাইক্ৰনৰ ছাব এক ধৰণৰ ছাব ভেৰিয়েণ্ট বা এক ধৰণৰ উপপ্ৰকাৰ বুলি ক'ব পাৰি এই JN1 ছাব ভেৰিয়েণ্টে কিন্তু আমাৰ যি ৰোগ প্ৰতিৰোধ ক্ষমতা সেই ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদি আমাক সংক্ৰমিত কৰিব পাৰে বা আমাক আক্ৰমণ কৰিব পাৰে প্ৰথম কথা দ্বিতীয় কথা পূৰ্বতে যিসকলে ভেকচিন লৈছিলে প্ৰতিষেধক লোৱা লোকসকলকো JN1 ভেৰিয়েণ্টে আক্ৰান্ত কৰিব পাৰে দ্বিতীয় কথা আৰু তৃতীয় কথাটো হৈছে পূৰ্বতে যিসকলৰ কোভিড হৈছিলে কোভিডত আক্ৰান্ত হৈছিলে সেইসকল লোককো এই নতুন ছাব ভেৰিয়েণ্টটোৱে আক্ৰান্ত কৰিব পাৰে বুলি বিশেষজ্ঞসকলে কৈছে JN1 যিটো নতুন ছাব ভেৰিয়েণ্টৰ কথা আমি কৈ আছোঁ আমি ডেল্টাৰ পিছত যেতিয়া আমি অমাইক্ৰন পাইছিলোঁ গতিকে অমাইক্ৰনত কিন্তু সেই খুব বিশেষ এটা ষ্ট্ৰং নাছিল খুব বিশেষ এটা শক্তিশালী নাছিলে আৰু কোৱা হৈছিলে যে সৰ্বসাধাৰণ লোকক চুই যাব অমাইক্ৰনে আৰু তেনেধৰণে দেখিবলৈ পোৱা গৈছিলে সাধাৰণ জ্বৰ চৰ্দি কাহত আক্ৰান্ত হৈছিলে আৰু সোনকালে সুস্থ হৈ উঠিছিল কিন্তু এতিয়া আমি দেখিছোঁ ডেল্টাৰ পিছত যদি চাওঁ JN1ৰ ক্ষেত্ৰত কিন্তু বহুত দ্ৰুতগতিত
বৃদ্ধি পাইছে সংক্রমণ আর আপনি যেটা কৈছে মই আপোনাৰ পৰা এটোৱে জানিব বিচাৰিছো যে ই কিমান প্ৰভাৱ পৰিব কিমান শক্তিশালী ৰূপত আহিছে কি কি কেনেকুৱা ধৰণৰ সংক্রমণ হ'ব পাৰে লক্ষণ কি কি হ'ব পাৰে অকমান যদি আপোনাৰ হাতত আছে তথ্য আপুনি এবাৰ জনাই দিওক বিশেষজ্ঞসকলে বিভিন্ন সময়ত বিভিন্ন মন্তব্য আগবঢ়াইছে আমি বিশেষজ্ঞৰ মন্তব্যৰ ভিত্তিতে এই কথাখিনি কৈছো বা ৰাজ্যক অৱগত কৰিছো বিশেষকৈ বিভিন্ন ৰাজ্য চৰকাৰে বা WHO খুব বেছি সংকাৰ কাৰণ নাই বুলি এই মুহূৰ্তত কৈছে তৎসত্ত্বেও কিন্তু সেই ধৰণৰ খবৰবোৰ আহি আছে আৰু যি আপুনি COVID-19ৰ পৰিসংখ্যা দিছে কেৰালা বা সমগ্ৰ ভাৰতবৰ্ষৰে সেই পৰিসংখ্যাৰ COVID-19ত যিসকল আক্ৰান্ত হৈছে সকলো লোকে যে JN1ৰ সকলো লোককে যে JN1ে আক্ৰান্ত কৰিছে বা আক্ৰমণ কৰিছে সেই কথা এতিয়াও পৰিষ্কাৰ হোৱা নাই কাৰণ JN1ে আক্ৰান্ত কৰিছেনে নাই সেই কথা জানিবলৈ এই যিসমূহ নমুনা পজিটিভ লোকসকলৰ নমুনা আক্ৰান্ত হোৱা লোকসকলৰ নমুনা সেই নমুনা জেনম ছিকুৱেন্সিং লেবলৈ পঠিয়াব লাগে আৰু জেনম ছিকুৱেন্সিং লেবত পৰীক্ষা কৰি JN1 হয়নে নহয় সেইটো সুনিশ্চিত কৰে প্ৰথম কথা দ্বিতীয় কথা আপুনি কৈছে কিমান শক্তিশালী হ'ব পাৰে মই কৈছোঁ এই তিনিটা কথা ৰোগ প্ৰতিৰোধ ক্ষমতা ভেদিব পাৰে পূৰ্বতে ভেকচিন ল'লেও এই JN1ে আক্ৰমণ কৰিব পাৰে আৰু পূৰ্বতে কাৰোবাৰ যদি কভিড হয় সেইসকল লোককো আক্ৰমণ কৰিব পাৰে ইয়াৰ প্ৰকোপ প্ৰবল বুলি বিশেষজ্ঞসকলে কৈছে তৎসত্ত্বেও কিন্তু ডেল্টাৰ সমান চিন্তাৰ কাৰণ নাই ডেল্টাৰ সমান বিধ্বস্ত নকৰে বুলি ডেল্টাৰ সমান বিধ্বস্ত কৰাৰ ক্ষমতা JN1ৰ নাই বুলি বিভিন্ন বিশেষজ্ঞই কৈছে তৎসত্ত্বেও কিন্তু মৃত্যু হোৱাৰ লোকৰ সংখ্যা পৰিসংখ্যা আমাৰ ফালে আহিছে আপুনি জনালেই 16 লোকৰ এতিয়ালৈকে মৃত্যু হৈছে কেৰালাত সকলোতকৈ সৰ্বাধিক প্ৰশ্ন এটা উদয় হয় সদায় কেৰালাতে কভিডত আক্ৰান্ত হোৱা লোকৰ পৰিসংখ্যাটো কিয় সকলোতকৈ সৰ্বাধিক হয় সেই প্ৰশ্ন উত্থাপিত হয় কেৰালাত বহু বিদেশী লোকৰ সমাগম ঘটে কেৰালাৰ স্থানীয় লোকো বহু বিদেশলৈ যায় বিদেশৰ পৰা আহে ইত্যাদি ইত্যাদি আৰু কেৰালাত যি হেল্থ ছিষ্টেম হেল্থ ছাৰ্ভিচ সেই হেল্থ ছাৰ্ভিচ যথেষ্ট ভাল বুলি বিভিন্নজনে ক'ব খোজে যথেষ্ট অভ্যাস বুলি ক'ব খোজে তেওঁলোকে সকলোকে পৰীক্ষা কৰে মনিটৰ কৰে আৰু যি লক্ষণে যদি দেখা দিয়ে পৰীক্ষা কৰে আৰু পৰীক্ষাৰ পিছত চিকিৎসা কৰে চিকিৎসাৰ পিছত প্ৰতিষেধক প্ৰদান কৰে ইত্যাদি ইত্যাদি কৰণীয়খিনি কৰে আৰু তেওঁলোকে যিখন তথ্য ওলাই যিকোনো তথ্য তেওঁলোকৰ হাতলৈ আহে সেই তথ্যসমূহ ৰাজহুৱা কৰে যাৰ পৰিপ্ৰেক্ষিতত কেৰালাত সৰ্বাধিক ধৰা পৰে বুলি বিভিন্নজনে কয় আপুনি লক্ষণৰ কথা কৈছিলে লক্ষণ আগতে যিধৰণে আমি দেখিছিলোঁ জেনেৰেলি ইনফ্লুৱেঞ্জা হ'লে যিসমূহ লক্ষণ আমি দেখা পাওঁ জ্বৰ চৰ্দি কাহ মূৰৰ বিষ ডিঙিৰ বিষ ইত্যাদি ইত্যাদি সেই এনেধৰণৰে লক্ষণ JN1ত দেখা দিয়ে আৰু সমান্তৰালকৈ উশাহ নিশাহটো কিন্তু কষ্ট পাব পাৰে JN1ে যদি আক্ৰমণ কৰে আৰু বৃদ্ধ লোকসকলক ৰাজহুৱা স্থান পৰিহাৰ কৰিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু ৰাজ্য চৰকাৰকো কেন্দ্ৰীয় চৰকাৰে সাজু হৈ থাকিবলৈ পৰামৰ্শ দিছে পাঠ ধন্যবাদ জনাইছোঁ আৰু ইয়া আছিলে কভিডৰ যি নতুন চাব ভেৰিয়েণ্টৰ সন্দৰ্ভত আমি কৈছোঁ যে গুৱাহাটীতো যিহেতু এগৰাকী যুৱতী আক্ৰান্ত হৈছে তেওঁ হোম আইচলেচনত থকা হৈছে গহপুৰত কনকলতা বৰুৱাৰ জন্ম জয়ন্তীত অংশ লোৱাৰ পিছতে মুখ্যমন্ত্ৰী উপস্থিত হ'ব তেজপুৰত তেজপুৰৰ উশাহপুৰ গাঁও পঞ্চায়তৰ অধীনস্থ খ্ৰীষ্টিয়ান ফিল্ডত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব দিনৰ 1 বজাত তেজপুৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ইতিমধ্যে শোণিতপুৰ জিলা প্ৰশাসনে সম্পূৰ্ণ কৰি তুলিছে সকলো প্ৰস্তুতি হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আগবঢ়াম নিশ্চয়কৈ দিনৰ 1 বজাত আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব তেজপুৰৰ এখন ফিল্ডত আৰু মই উপস্থিত আছো তেজপুৰ কলিবাৰী যি খ্ৰীষ্টিয়ান ফিল্ড সেই খ্ৰীষ্টিয়ান ফিল্ডত মই উপস্থিত আছো আৰু বিকশিত ভাৰত সংকল্প যাত্ৰা যি চৰকাৰী কাৰ্যসূচী তাত মুখ্যমন্ত্ৰীগৰাকী অংশ ল'ব আৰু কেমেৰাৰ সহযোগে দেখুৱাইছে ইয়াত বিভিন্ন চৰকাৰী যি আঁচনি সেই আঁচনি ষ্টল লগোৱা হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হৈ তেওঁ স্তৰসমূহ পৰিদৰ্শন কৰিব আৰু সমবেত যি ৰাইজ সেই ৰাইজক উদ্দেশ্যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনকল্যাণমূলক আঁচনি সেই সম্পৰ্কে তেওঁ অৱগত কৰিব আৰু মুখ্যমন্ত্ৰীৰ এক নিজস্ব ব্যক্তিগত কাৰ্যসূচীও আছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ জিলা প্ৰশাসনৰ লোক মুখ্যমন্ত্ৰীগৰাকীক আদৰিবলৈ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে শোণিতপুৰ উপায়ুক্ত আছে আমাৰ লগত আমি তেখেতৰ পৰা কাৰ্যসূচী সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম ছাৰ কি কাৰ্যসূচী আছে আজি মুখ্যমন্ত্ৰী ইয়াতে আমাৰ বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী আছে এইটো উশাপুৰ পঞ্চায়তত ইয়াত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আহিব তেখেতৰ গহপুৰত তেখেতৰ কনকলতা বৰুৱাৰ 100 বছৰীয়া জন্ম জয়ন্তী এনেকুৱা প্ৰগ্ৰেম এটা আছে তাৰপিছত ইয়ালৈ আহিব ইয়াতে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ অনুষ্ঠান এটা এটেণ্ড কৰিব
আৰু এখন মুকলি সভাত ইয়াতে অংশগ্ৰহণ কৰিব আৰু তাৰপিছত ইয়াৰ পৰা উভতিব। ছুটি প্ৰগ্ৰেম আছে আৰু নিশ্চয়কৈ এটা কাৰ্যসূচীত মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব আৰু কেমেৰা সহযোগী দেখুৱাইছে পৰিৱেশটো এনেদৰে এতিয়া নিৰাপত্তাৰ যি বেষ্টনী সেই বেষ্টনী গঢ়ি তোলা হ'ব আৰু যিহেতু শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক আছে গতিকে মই বাইদেউৰ পৰা নিৰাপত্তাৰ দিশটো সন্দৰ্ভতো মই জানিবলৈ চেষ্টা কৰিম। বাইদেউ নিৰাপত্তাৰ দিশটো কেনেদৰে চোৱা হৈছে? আমি যাৱতীয় নিৰাপত্তা ব্যৱস্থা কৰিছোঁ। এটা কাৰ্যসূচী আছে? হয় হয় এটা আছে। হয় নিশ্চয়কৈ কেমেৰা সহযোগে দেখুৱাইছে এনেদৰে এতিয়া যি মুখ্যমন্ত্ৰীক আদৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে আৰু দিনৰ যি এক বজাত সেই এক বজাত আহি উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী আৰু বিকশিত ভাৰত সংকল্প যাত্ৰাৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু তাৰপিছতে ৰাইজক উদ্দেশ্যি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰিব। এছ পি ৰাজেন সিঙৰ গুণ্ডামীৰ কথা ক'বলৈ ওলাইছোঁ। কাজিৰঙাত গোলাঘাট আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ গুণ্ডামী নিশা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন বিষয়াক উঠাই নিলে কহৰা থানালৈ। নিশা মাজনিশা তেওঁক কহৰা থানালৈ লৈ যোৱা হয়, পুৱতি নিশাৰ ভাগত তেওঁক এৰি দিয়া হয়। কিন্তু কিয় ইয়াত গোটেই কথাখিনি ক'বলৈ ওলাইছোঁ যে এগৰাকী চৰকাৰী বিষয়া যিগৰাকীৰ কথা আমি কৈছোঁ তৰুণ গগৈ, এই তৰুণ গগৈ পাঁচটা আসনৰ বাবে কৈছিল, অৰ্থাৎ হাতী চাফাৰীৰ বাবে আসন দিব নোৱাৰিলে। আৰু নোৱাৰাৰ বাবে এছ পি ৰাজেন সিঙে প্ৰথমে তেওঁক ফোনযোগে ভাবুকি দিয়ে, তৰুণ গগৈ নামৰ এগৰাকী বন বিষয়াক। আৰু ফোনযোগে ভাবুকি দিয়াৰ পিছতে তেওঁক নিশা 11 বজাত কাজিৰঙাৰ ডিৰিঙৰ নিজৰ ঘৰৰ পৰা উঠাই লৈ যোৱা হয়, আটক কৰি লৈ যোৱা হয়। কেইবাগৰাকীও আৰক্ষী লোক আহি তেওঁক উঠাই লৈ যায় আৰু আৰক্ষী চকীলৈ লৈ গৈ পুৱতি নিশালৈকে তেওঁ আনকি এগৰাকী ৰাজেন সিঙে নিজৰ ফোন পৰ্যন্ত অফ কৰি ৰাখে। বাৰম্বাৰ ফোন কৰাৰ পিছতো তেওঁৰ ফোন পোৱা নাযায়। পুৱতি নিশালৈকে তেওঁক ৰখা হয়, এগৰাকী বন বিষয়াক তাত ৰখা হয়। কাৰণটোৱে হৈছে, পুনৰ কৈছোঁ, যে হাতী চাফাৰীৰ বাবে 5খন আসন বিচাৰিছিল এছ পিয়ে, এইগৰাকী এছ পি ৰাজেন সিঙে 5খন আসন দিব নোৱাৰিলে বন বিষয়াগৰাকীয়ে। কাৰণ আসন দিব নোৱাৰাৰ কাৰণটো হৈছে যে আগতীয়াকৈ যিহেতু বুক হৈ গৈছিলে, গতিকে তেওঁ কৈছিলে নিৰ্দিষ্ট দিনটোত মই আসন দিব নোৱাৰিলেও তাৰ পাছৰ দিনাখন মই আপোনাক 5 কি 10খন আসনৰ যোগাৰ কৰি দিম। কিন্তু সেই কথা নামানি তেওঁক অশ্লীল গালি গালাজ কৰিলে আৰু নিশাৰ ভাগত তেওঁক উঠাই লৈ গৈ তেওঁক পুৱতি নিশালৈকে তেওঁক ৰখা হ'ল। আৰু গোটেই কথাখিনি তেওঁ ক'ব, তেওঁৰ ভাষ্য আছে, আমি শুনাম। কিন্তু কথা হৈছে যে এইগৰাকী ৰাজেন সিঙৰ বহু ক্ষমতাৰ অপব্যৱহাৰ কৰাৰ বহুতো তেওঁৰ ইয়াৰ পূৰ্বেও বহু অভিযোগ আছে। তেওঁ ক'ত কি কি কৰিছিল সেয়াও আমি জনাম। এছ পি ৰাজেন সিঙৰ এই সৎভালিত মানসিকভাৱে ভাগি পৰিছে বন বিষয়া তৰুণ গগৈ। পূৰ্বেও কোকৰাঝাৰত এজন কাৰ্যবাহী দণ্ডাধীশ পৰ্যায় বিষয়াক ফুটালত পুৰাৰ ৰাগীত মাতাল হৈ মাৰপিট কৰিছিলে এজন গুণ্ডা এছ পি ৰাজেন সিঙে। ৰাজেন সিঙৰ বিৰুদ্ধে পূৰ্বেও বহুকেইটা বিতৰ্কিত ঘটনা আছে। মুখ্যমন্ত্ৰীয়ে বিষয়টো গুৰুত্ব সহকাৰে নল'লে ভৱিষ্যতে চৰকাৰী বিষয়া কৰ্মচাৰীয়ে নহয় সাধাৰণ লোকৰ বাবেও ৰাজেন সিঙে সন্ত্ৰাস হৈ পৰিব। এইগৰাকী ৰাজেন সিং, পুনৰ কৈছোঁ, এইগৰাকী ৰাজেন সিঙে কালি নিশাৰ ভাগত কাজিৰঙাৰ এগৰাকী কৰ্তব্যত থকা বিষয়াক, বন বিষয়াক যি নিজৰ কাম কৰি গৈছিল, সেই বন বিষয়াগৰাকীক তেওঁ ব্যক্তিগত কামৰ বাবে ব্যৱহাৰ কৰিব বিচাৰিছিল, যিহেতু নোৱাৰিলে সেইবাবে তেওঁক আটক কৰিলে। ইয়াৰ পূৰ্বে কোকৰাঝাৰত চৈলেন দাস নামৰ সেইগৰাকী কাৰ্যবাহী দণ্ডাধীশক নিশা মদৰ ৰাগীত মাতাল হৈ এখন হোটেলত গুৰলা গুৰলকৈ প্ৰহাৰ কৰাৰ ঘটনা পোহৰলৈ আহিছিল, আনকি চি চি কেমেৰাটো বন্দী হৈছিল সমগ্ৰ দৃশ্য। অসম চৰকাৰৰ একাংশ মন্ত্ৰী বিষয়াৰে ঘনিষ্ঠ সম্পৰ্ক থকাৰ সুবাদতে ৰাজেন সিঙে ক্ষমতাৰ অপব্যৱহাৰ কৰি আহিছে, সেয়া অভিযোগ আছে। যাকে তাকে সামান্য কথাতে গাত হাত তোলা ৰাজেন সিঙক নাকি লগাব পৰা নাই স্বয়ং আৰক্ষী সঞ্চালক প্ৰধানী। কোমৰা আই চি অনিল দাসে ফোন কৰিলে, বোলে আপুনি কাইণ্ডলি হেৰি কৰক, এছ পি ছাৰৰ ফোন নম্বৰটো দিছোঁ, এছ পি ছাৰক বুজাই দিয়ক হাতী চিটটো যে এতিয়া পাবলৈ সক্ষম নহয় সেই কথাটো বুজাই দিয়ক। 11টা বাজি পাৰ হৈছে, তাৰমানে 11:30 এনেকুৱা হৈছে তাৰমানে। তাৰপিছতে কি হ'ল, মই ফোন কৰিলোঁ তেওঁৰ কথাত লাগি পেলাই, মই এছ পি ছাৰক ক'লোঁ, ছাৰ এতিয়াতো পচিবল নহয়, অলৰেডি গোটেই হাতী চিটবিলাক ভিজিটৰ্ছক দিয়া হৈ গ'ল, পইচা পাতি লৈ পেলাই হেৰি হৈ গৈছে, তো লিমিটেড হাতী চিট, গতিকে সেইকাৰণে ভিজিটৰ্ছক আমি ডিপ্ৰাইভ কৰিব নোৱাৰোঁ, আপুনি প্লিজ ডে আফটাৰ টুমৰো আপুনি হেৰি কৰক, ভিজিট কৰক, আপোনাৰ কাৰণে 5টা নহয় 10টা হাতী চিট আমি দৰকাৰ হ'লে আমি প্ৰভাইড কৰিবলৈ মই আই উইল ট্ৰাই। তো এইবুলি তেওঁক ক'লোঁ, তেওঁ কৈছে হেৰি নহয় আপোনালোকক বোলে
হেৰি কিবা কেছত আপোনালোকক এৰেষ্ট হ'লে মানে আপোনালোকক যদি বোলে কাইলৈ নহয় পৰহিলৈ আপোনালোকক ৰিলিজ দিম তেতিয়া হ'বনে, আপোনাক তেনেকৈ কৰিলে হ'বনে এনেকৈ বুলি কৈছে। নেক্সট টাইম আকৌ তেওঁ এছ পিয়ে নিজে ফোন কৰিলে, গোলাঘাটৰ এছ পি, গোলাঘাটৰ এছ পি তেওঁ ফোন কৰি পেলাই মোক কি কৈছে ফোনতে, মোক কৈছে যে বোলে হেৰি নহয় তই তৰুণ গগৈ নেকি, মই বোলো হয় ছাৰ, তই বুলি কৈছে নেকি, অঁ তই বুলি কৈছে, তই তৰুণ গগৈ নেকি, হা কৈছে তোক মই এতিয়াই এৰেষ্ট কৰি আছোঁ ৰ, হা আৰু শ্লেং ৱৰ্ড কৈছে এটা, আমাৰ অসমীয়াত জানে নহয় কিন্তু শ্লেং ৱৰ্ড কয়, এই শ্লেং ৱৰ্ড ব্যৱহাৰ কৰি পেলাই তেওঁ মোক কৈছে, তাৰপিছত মোক ৱাইফে শুনি আছে, তো তেওঁ শুনি আছে মানে, শুনি পেলাই তেওঁ কৈছে আপুনি ফোনটো ৰেকৰ্ডিং নকৰে কিয়, এইটো ইমান বেয়াকৈ কৈ আছে আপোনাক, গোলাঘাটৰ এছ পি, গোলাঘাটৰ এছ পি, হ্যাঁ মই নাজানো এছ পি হয় না, তেওঁলোকৰ মোৰ মুখামুখি হোৱা নাই, অঁ কিন্তু মই ফোন নাম্বাৰটো এছ পি বুলিয়ে ছেভ কৰিছোঁ, আৰু হি মে বি এছ পি অৰ নট আই ডোণ্ট ন' হি মে বি ডকাইট অৰ মে বি চাম ক্ৰিমিনেল, ধমকি দিছে মোক, তাৰপিছতে মই যেতিয়া তেনেকৈ কৈছোঁ তেতিয়া মই এলাৰ্ট হৈছোঁ, মোৰ মানে ছিক্স চেন্সে কৈছে যে এতিয়া পুলিচ আহিব মোক এৰেষ্ট কৰিব, সঁচাকৈ আহিলে আৰু মোক এৰেষ্ট কৰিলে, পুলিচে প্ৰায় 12টামান বজাতো গৈছে নেকি, এনেকৈ ঘৰ ঘেৰাও কৰা নাই, ধৰক ঠিক ঘেৰাও বুলি নকওঁ আৰু, তাৰমানে তেওঁলোকে ফোন কৰিছে, মই ওলাই আহিছোঁ দৰ্জা খুলি, ঠিক ইন দি মিন টাইম আপোনালোক গৈ পেলাই পাইছোঁ, গোটেই পুলিচ আপোনাৰ এতিয়া 3টা 26 হৈছে, হ্যাঁ তো ৰাতি 3টা 26, হ্যাঁ 3 ঘণ্টা মই বহি আছোঁ, আৰু গোটেই দিনটো মই কিবা কৰিছোঁ নে নাই সেইটো আমাৰ ডিপাৰ্টমেণ্টৰ অফিচাৰসকলে দিব। আজি তৰুণদা আমাৰ কাজিৰঙাৰ এজন আমাৰ বাসিন্দা, তেখেত বন বিভাগৰ পাছত প্ৰথমে আমাৰ ৰাইজৰ মানুহ, আৰু তেখেতক এই যি দুৰ্ব্যৱহাৰ কৰিছে এই এছ পি ৰাজেন সিং ডাঙৰীয়াই, তাক আমি পোনচাতে তীব্ৰ গৰিহণা দিছোঁ, আৰু ডিজিপি ডাঙৰীয়া আপোনালৈ আমি স্পষ্টভাৱে কৈছোঁ, ৰাজেন সিঙৰ যি ৰেকৰ্ড আমি দেখিছোঁ তেখেতৰ ওপৰত আপোনালোকে তেখেতৰ বেকগ্ৰাউণ্ড চেক কৰিব লাগে, আৰু তেখেত আজি এছ পিৰ মৰ্যাদাটোক যিধৰণে অপমান কৰিছে তাৰ ওপৰত এটা উচ্চস্তৰীয় তদন্ত হ'ব লাগে, এজন এছ পিৰ তেনেধৰণৰ বিহেভিয়াৰ কেতিয়াও হ'ব নোৱাৰে, আৰু আমি পাব্লিক হিচাপে কৈছোঁ আমি গোলাঘাটত আমি এজন এছ পি বিচাৰোঁ যোন জনদৰদী হ'ব লাগিব, মানুহৰ কথা বুজি পাব লাগিব, আৰু আমি যি ৰিপৰ্ট পাইছোঁ কালি তেখেতে আক্ৰোশমূলক এটা সিদ্ধান্ত লৈ গোটেই ব্যৱস্থাটোক নিজৰ কৰি পেলাই এইধৰণে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি কি চাই আছে, এনেধৰণৰ মানুহ আমাক হাৰাশাস্তি কৰিবলৈ এৰি দিছে নেকি, এছ পিৰ ওপৰত স্পষ্টভাৱে আমি দাবী কৰিছোঁ যে এটা ষ্ট্ৰিক্ট একশ্যন হ'ব লাগে, আৰু তেখেতক গোলাঘাটৰ পৰা আপোনালোকে পঠিয়াই লৈ যাব লাগে, গোলাঘাটবাসীক এনেধৰণৰ এছ পি আমাক প্ৰয়োজন নাই। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ৰাজ্যত